তুমি আগে পুনে নাছিলা, সেদিনে দেখিলে তুমি কান্দিছিলা, এতিয়া তোমাৰ সময়ো যে নাই, এতিয়া তোমাৰ হৈ চাগে না, তুমি এতিয়া আনৰে হলা, সকিয় বুজিও বুজি নাপালা। হৰা হৰা মোৰ লগৰ যে ৰাজীৱ, তাৰ ছোৱালী এজনী হ'ল নহয়। কি? অঁ, মানুহজনীহে প্ৰেগনেণ্ট হৈ আছিলে। ভগৱান, একদম ইনোনে বক্ত বদল দিয়া, জজ্বাত বদল দিয়া, জিন্দগী বদল দিয়া। কঁঠালটো বহুত ধুনীয়া, মিঠা। আমাৰ ঘৰ কঁঠাল যে মিঠা হবই। আমাৰ মাহঁতৰ ঘৰ জোপা মিঠা। নহয়, তোমালোকৰ মাহঁতৰ ঘৰ কঁঠাল জোপা তিতা। কি কথা ক'ব লাগিছা? মই তিতা নেকি তেতিয়াহ'লে? তুমি তিতা, তুমি তিতা টেঙা জ্বলা চব, নিজে ভাবি চাচোন। আচ্ছা, কালি বোলে ৰাস্তাত তুমি মোৰ লগৰ এজনীক চকুটিপ মাৰি দিলা। কি হ'ল এতিয়া চোৱা, যাক মোৰ চাবলৈ মন নাযায় মইতো চকুটো জপাই দিব লাগিব ন, মেলি থাকিব নোৱাৰো নহয় মই। মোক কেতিয়াবা এনেকে চাই পাইছানে? এই মোবাইলটোক মই যিমান টিপো এইটো পিটিকো, এইটো কিবা চেঞ্জ কৰোঁ, এইটো এনেকে বন্ধ কৰি দিওঁ, এইটো এনেকে দলিয়াই দিওঁ, মোবাইলটোৱে কিবা উল্টাকে ক'ব পাইছেনে মোক আজিলৈকে? তোমাকতো মই একো ক'বই নোৱাৰো। হয় নি? এই মোবাইলটোৰ ভিতৰত ভৰাই দিওঁ, তোমাক ইয়াতে সোমাই লোৱা, ভৰাই দিওঁ মোবাইলটোৰ ভিতৰতে।